ভাৰতৰ বিৰুদ্ধে চীনৰ নতুন কূটকৌশল। চীনে শক্তিশালী কৰিব পাকিস্তানৰ নৌসেনাক। পাকিস্তানক যোগান ধৰিবলৈ সাজু কৰিছে টাইপ 054 AP। ভাৰতক বিপদত পেলাবলৈ এটা সুযোগো এৰি দিয়া নাই ৰঙা চীনে। চাৰিও দিশৰ পৰা ভাৰতক ঘেৰিবলৈ পাকিস্তানক শক্তিশালী কৰাৰ পণ লৈছে ড্ৰেগনৰ দেশে। চিৰবৈৰী পাকিস্তানৰ নৌসেনাক উন্নত কৰিবলৈ অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ যোগান ধৰিবলৈ সাজু হৈছে চীন। দুয়োখন দেশৰ মাজত অস্ত্ৰ শস্ত্ৰৰ আদান প্ৰদানৰ বাবে স্বাক্ষৰিত হৈছে কেইবাটাও চুক্তি। শেহতীয়াকৈ চীনৰ হুডং ঝংগুয়া শ্বিপয়াৰ্ডে মুকলি কৰিছে টাইপ 054 AP শ্ৰেণীৰ বহুমুখী ষ্টিল্থ ফ্ৰিগেট। পাকিস্তানী নৌসেনাৰ বাবে মুকলি কৰা হৈছে এই উন্নত ফ্ৰিগেট। এই মুকলি অনুষ্ঠানত উপস্থিত থাকে চীন পাকিস্তানৰ বহু শীৰ্ষ বিষয়া। 2021-23 চনৰ ভিতৰত এই যুদ্ধাস্ত্ৰ লাভ কৰিব পাকিস্তানে। পাকিস্তানৰ হাতত বৰ্তমানলৈ আছে 9 ফ্ৰিগেট, 5 ছাবমেৰিন, 10খন মিছাইল বুট, 3 মাইনশ্বিপ। চীনৰ পৰা পাকিস্তানে লাভ কৰিবলগীয়া টাইপ 054 AP অতি শক্তিশালী। ৰাডাৰো ভ্ৰমিত কৰিব পাৰে এই ফ্ৰিগেটে। এণ্টি শ্বিপ ক্ৰুজ মিছাইল সংযুক্ত থাকে এই ফ্ৰিগেটত। এয়াৰ ইণ্ডিপেণ্ডেণ্ট প্ৰপালচন ছিষ্টেমৰ বাবে কমকৈ শব্দ হয় এই ফ্ৰিগেটত, যাৰ বাবে পানীৰ তলত ইয়াৰ উপস্থিতি অনুভৱ কৰিব নোৱাৰি। ইয়াৰ উপৰিও চীনে অন্য কেইবাটাও অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ পাকিস্তানী নৌসেনাক যোগান ধৰিবলৈ সাজু হৈছে, যাৰ বাবে ইতিমধ্যে 7 আৰব বিলিয়ন ধনৰ চুক্তি কৰিছে চীন পাকিস্তানে। বৰ্তমানলৈ 70% অস্ত্ৰ শস্ত্ৰ পাকিস্তানে ক্ৰয় কৰিছে। ভাৰতক মষিমূৰ কৰিবলৈ চীন পাকিস্তানে যিমানেই ষড়যন্ত্ৰ ৰচনা নকৰক কিয়, সকলো ষড়যন্ত্ৰ উফৰাই দিবলৈ সক্ষম ভাৰতীয় সেনা। ইণ্টাৰনেশ্যনেল ডেস্ক, ঈশান নিউজ।